নমস্কার শ্রদ্ধা সাবিত সকল আপনাদের সকলকে মই মোর ইউটিউব চ্যানেল নলিনী কান্ত ডেকালে স্বাগতম জানাইছো। সাবিত সকল আজি এই ভিডিওটির জড়িয়ে সর্বশিক্ষা অধীনত মানে কাম করে থাকা স্টেট বোর্ডের কর্মচারী সকল আর কন্ট্রাক্টুয়াল কর্মচারী সকলের কারণে অহা একটি গুরুত্বপূর্ণ খবরের বিষয়ে আপনাদের জানাবর কারণে চেষ্টা করি। আমি সকলে জানো সর্বশিক্ষার অধীনত যখন কর্মচারীয়ে চাকরি লাভ করেছে অর্থাৎ শিক্ষকে চাকরি লাভ করেছে প্রতি এবছৰৰ মূৰে মূৰে হওক বা দুবছৰৰ মূৰে মূৰে হওক তেনেকুৱা ধৰণে তেওঁলোকৰ এগ্ৰিমেণ্ট টুপিটো ৰিনিউ কৰিব লাগে। কিছুদিন আগতে অসম চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে যে কি কৰ্মচাৰীসকলৰ ষ্টেট বুলে হওক বা এছ এছ এৰ অধীনৰ কণ্ট্ৰেকচুৱেল হওক সকলোৰে চাকৰিৰ ম্যাদ 60 বছৰলৈকে বঢ়াই দিয়া হৈছে অৰ্থাৎ 60 বছৰলৈকে আৰু কোনো ধৰণৰ এগ্ৰিমেণ্ট কৰিব নালাগে। এবাৰ চাকৰি পালে আপুনি ৰেগুলাৰ নহ'লেও 60 বছৰলৈকে আৰোপীৰ মতে দৰমহা পাই থাকিব। কিন্তু চৰকাৰে যে 60 বছৰলৈকে চাকৰি বঢ়োৱা বুলি কৈছে তাক লৈ যি এগ্ৰিমেণ্টৰ কথা থাকিব অৰ্থাৎ এখনটো এগ্ৰিমেণ্ট লাগিব আমাৰ হাতত তাৰ এটা প্ৰমাণ হিচাপে সেই প্ৰমাণৰ যি এগ্ৰিমেণ্ট কপি কম দিনতে এগ্ৰিমেণ্ট কপি দিয়াৰ ব্যৱস্থা হ'ব বুলি পেপাৰত এটি বাতৰি ওলাইছে আৰু লগতে সেই যিবিলাক এগ্ৰিমেণ্ট কপিবিলাক ডিজিটেলভাৱেও সংৰক্ষণ কৰি থোৱা হ'ব অৰ্থাৎ আমি যেনেকৈ এপইণ্টমেণ্ট লেটাৰবিলাক ডিজিটেলি প্ৰিণ্ট কৰিব পাৰোঁ ঠিক তেনেদৰে আমাৰ এগ্ৰিমেণ্ট কপিটো আমি ৱেবছাইটত যাই আমি কি কৰিব পাৰিম প্ৰবঞ্চিতাৰ ৱেবছাইটৰ পৰা প্ৰিণ্ট কৰি আনিব পাৰিম। গতিকে এইটো আমাৰ কাৰণে অত্যন্ত ভাল খবৰ অৰ্থাৎ সেই কাগজখন যেতিয়ালৈকে আমাৰ হাতত নাথাকে আমি ক'ব আমি চৰকাৰে ঘোষণা কৰা কথাটো কিবা কাৰণে নহ'ব পাৰে বুলি ভাবিব পাৰোঁ কিন্তু যেতিয়া কম দিনতে আজিৰ পৰা এমাহ দুমাহৰ ভিতৰতে যেতিয়া আমি এগ্ৰিমেণ্ট কপিটো হাতত পাম হাতত পালে আমি ক'ব পাৰিম যে কি আমাৰ চাকৰি এতিয়া 60 বছৰলৈকে নিশ্চিত হ'ল কোনো কথা নাই আমি 60 বছৰলৈকে এই ৰেগুলাৰ নহ'লেও আমি এই চাকৰি কৰি যাব পাৰিম। গতিকে এইখিনি অতি ভাল খবৰ আপোনালোকে এই আপোনালোকক এই খবৰটো জনালোঁ অতি কম দিনতে ভিতৰতে আপোনালোকে 60 বছৰ যি এই মানে 60 বছৰলৈকে বঢ়াই দিয়া হৈছে তাৰ এগ্ৰিমেণ্ট কপি পাব আৰু সেয়া ৱেবছাইটতো আপলোড কৰা হ'ব। গতিকে আপোনালোকে ভিডিঅ'টো যিমান পাৰে ইমান শ্বেয়াৰ কৰক যাতে প্ৰত্যেকজন ষ্টেট বোৰ্ড কৰ্মচাৰী আৰু প্ৰত্যেকজন এছ এছ এৰ অধীনত কাম কৰা কণ্ট্ৰেকচুৱেল কৰ্মচাৰীয়ে এই ভিডিঅ'টো পাবৰ কাৰণে সক্ষম হয়। ধন্যবাদ।